প্ৰথম প্ৰশ্ন কোনটো গ্ৰহ আৰু পৃথিৱীক জমজ বুলি কোৱা হয় শুদ্ধ তত্ত্ব হ'ল শুক্ৰ গ্ৰহক পৰৱৰ্তী প্ৰশ্ন সুস্থ মানুহৰ এজনৰ শৰীৰৰ তাপ কিমান শুদ্ধ তত্ত হ'ল আঠানব্বৈ দশমিক চাৰি ডিগ্ৰী ফাৰ্ণাহিট বা চৌত্ৰিছ দশমিক আঠ ডিগ্ৰী চেণ্টিগ্ৰেড পৰৱৰ্তী প্ৰশ্ন মানুহৰ মুখমণ্ডলত কিমান হাৰ থাকে শুদ্ধ উত্তত্ব হ'ল বাছডাল হাৰ থাকে পৰৱৰ্তী প্ৰশ্ন তৰাইনৰ প্ৰথম যুদ্ধ কিমান চনত হৈছিল শুদ্ধ তত্ত্ব হ'ল এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত পৰৱৰ্তী প্ৰশ্ন তৰাইনৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল শুদ্ধ উত্তত্ত হ'ল এঘাৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত পৰৱৰ্তী প্ৰশ্ন কুতুবদ্দিনে কিমান বছৰ ৰাজত্ব কৰিছিল শুদ্ধ উত্তত্ত হ'ল চাৰি বছৰ পৰৱৰ্তী প্ৰশ্ন দাসবংশৰ কঞ্জন চুলতানক লাক বক্স বুলি কোৱা হয় শুদ্ধ উত্তৰ হ'ল কুতুবদ্দিন আইবাকক লাক্স বক্স বুলি কোৱা হৈ হৈছিল কাৰণ তেওঁ লাখ লাখ টকা দান কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোনে ভাৰতত সত্য বিলপ নীতি প্ৰৱৰ্তন কৰিছিল ক্ষুদ্ৰ উত্তৰটো হ'ল লৰ্ড ডেলহাউচিয়ে পৰৱৰ্তী প্ৰশ্ন লৰ্ড ডেলহাউছ সৰ্বপ্ৰথমে সত্য বিলোপ নীতি কোনখন ভাৰতীয় ৰাজ্যৰ ওপৰত প্ৰয়োগ কৰিছিল ক্ষুদ্ৰ উত্তৰটো হ'ল চাটাৰা ৰাজ্য পৰৱৰ্তী প্ৰশ্ন জনসংখ্যাৰ দিশৰ পৰা ভাৰতৰ ক্ষুদ্ৰতম ৰাজ্য কোনখন ক্ষুদ্ৰ উত্তৰ হ'ল ছিকিম পৰৱৰ্তী প্ৰশ্ন কিমানখন দ্বীপ লগ লাগি ভাৰতৰ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ গঠিত হৈছে শুদ্ধ উত্তৰটো হ'ল পাঁচশখন দ্বীপ লগ লাগি আন্দামান আৰু নিকবৰ দ্বীপপুঞ্জ গঠিত হৈছে পৰৱৰ্তী প্ৰশ্ন পৃথিৱীৰ আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি শুদ্ধ উত্তৰটো হ'ল শুক্ৰ গ্ৰহ পৰৱৰ্তী প্ৰশ্ন সৌদ জগতৰ কোন দুটা গ্ৰহৰ উপগ্ৰহ নাই শুদ্ধ উত্তৰটো হ'ল বুধ আৰু শুক্ৰ গ্ৰহৰ পৰৱৰ্তী প্ৰশ্ন পানীত অদ্ৰৱণীয় যৌগত কি শুদ্ধ উত্তৰটো হ'ল নেষ্টেলিন পৰৱৰ্তী প্ৰশ্ন বায়ুমণ্ডলৰ চাপ হঠাতে কমি যোৱাটোৰ কি সূচায় শুদ্ধ উত্তৰটো হ'ল ধুমুহা বঁটা পৰৱৰ্তী প্ৰশ্ন কোন চনত স্কাইলা পৃথিৱীত পতিত হৈছিল শুদ্ধ উত্তৰটো হ'ল ঊনৈছশ ঊনাশী চনত পৰৱৰ্তী প্ৰশ্ন সৌৰজগত কুণ্টগ্ৰহৰ নাম গ্ৰীক শব্দ ব্যৱহাৰ নকৰাকৈ ৰখা হৈছে শুদ্ধ উত্তৰটো হ'ল পৃথিৱী পৰৱৰ্তী প্ৰশ্ন শৰীৰৰ স্নায়ু অধ্যয়ন কৰা বিজ্ঞানক কি বোলে শুদ্ধ উত্তৰটো হ'ল নিউৰ'লজি পৰৱৰ্তী প্ৰশ্ন শৰীৰৰ সকলোবোৰ কাৰ্যকলাপ নিয়ন্ত্ৰণ কৰাৰ স্নায়ুতন্ত্ৰৰ উচ্চতম কেন্দ্ৰ কি বোলে ক্ষুদ্ৰ তথা হ'ল গুৰু মস্তিষ্ক অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ